কান্দি আছা কি নাকান্দিবা একো নহব পাৰে ঔ নাকান্দিবা হেল্ল' অসম একচুৱেলি তাইৰ গাটো বহুত বেয়া গাইছ আৰু তাইক ডক্টৰৰ তাতে লৈ যাম এতিয়া মানে পেটৰ ভয়ংকৰ বিষ তাইৰ আৰু লগতে মই এখন ব্যতিক্ৰমী মিটিঙত গৈছিলোঁ য'ত আমি চৰকাৰী কৰ্মচাৰীবিলাক না অফিচাৰগিৰি নহয় একদম পাব্লিকৰ লগত মিলি মিটিং কৰিব লগা হৈছিল বহুত ভাল লাগিছে মিটিংখন এবাৰ চাওঁ বহুত ব্যতিক্ৰমী হয় তাৰপিছত অলপ পিছত তাইক লৈ যাম আজি অকলে অকলে একদম পুরা গাড়িত শুনছান সন্নাটা একদম ভুট ভুট লাগছে না গাড়িখান পুরা খালি কোনো নাই তো এনেকে মাঝে মাঝে অকলেও আহো ঘৈণীয়েকক লৈ নাহো কেতিয়াবা আৰু ছাগলহঁতকো লৈ নাহো আজি অলপ ব্যতিক্রমী ধৰণৰ মিটিং মানে মোৰ ডিউটি দেখা পাব অলপ ব্যতিক্রমী হ'ব দেখক কেনেকুৱা হয় থাৰখন লৈ ডিউটিত আহিছোঁ দিয়ক সৰুখনটো জানে এক্সিডেণ্ট হৈছে আৰু ইফালে আহি গাঁৱত গাঁৱৰ মাজত গাঁৱৰ মানুহৰ লগত বহি তলত বহি আমি কোনো চৰকাৰী চাকৰিয়াল হিচাপে নহয় তলত বহি একেলগে মিলি জুলি সব কথা বুজাম হেল্ল' অসম আজি বাইদেউ অহা নাই মানে নৱস্মিতা আহিছে নেকি সুধিছে নৱস্মিতা আকৌ লৈ যাম ৰ'ব আৰু ডিউটি আছে লৈ যাম তো ইয়াতে আজি মিটিং হৈ আছে গাঁৱৰ মানুহৰ মাজত মিলি গাঁৱৰ মানুহক আমি আমাৰ হেণ্ডলুমৰ বিষয়ে কিছুমান বস্তু বুজাব লাগিব সব বুজাই আছে মানে আমাৰ হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টে সকলো গাঁৱৰ মানুহখিনিক কাপোৰ বিক্ৰী কৰি কেনেকৈ স্বাৱলম্বী হ'ব পাৰে সেইটোৰ বিষয়ে অকণমান বুজাব আহিছে মই তলত বহিব যাওঁ তলত বহিম আমাৰ পুৰা বাইদেউ এতিয়া চবকে বুজাই আছে শিপিনীখিনিক দেখিছে আৰু পুৰা আমি আজি চৰকাৰী কৰ্মচাৰী হৈ নহয় আজি গাঁৱৰ সাধাৰণ বাসিন্দা হিচাপে চবে একেলগে বহি বাইদেউ কি বুজাইছে বুজি পাইছে পাইছে বঢ়িয়া গাঁৱৰ মানুহখিনিক আহি গাঁৱৰ মানুহ হৈ যেতিয়া বুজায় একেলগে বহি মাটিত বহি চৰকাৰী চাকৰিয়াল হৈ নহয় তেতিয়া চবে বুজি পায় এনেকেই কামবিলাক হ'ব লাগে চবে এনেকৈ কামবিলাক কৰি আছে ধুনীয়াকৈ সব কৰ্মচাৰী আমাৰ যিমান আছে চবে মাটিত বহি ইমানৰ অসুবিধা হৈছে বোধ হয় হয় কষ্ট হৈছে গৰমত ছোৱালী মাখাত ধুনীয়া ধুনীয়া মোৰ নাম নয়নমণি ৰায় আজি বাইদেউ এইখিনিত মই এজ এ জুনিয়ৰ ইনস্পেক্টৰ হিচাপে অহা নাই আপোনালোকৰ মাজৰে এজন ল'ৰা হিচাপে আহিছোঁ দিয়ক ময়ো অকণমান ভাষণ দিলোঁ যদিও নাজানো আৰু মানুহখিনিক উৎসাহিত কৰিলোঁ জোচ দিলোঁ যাতে তেখেতসকলে নিজে কাপোৰ বিক্ৰী কৰি নিজৰ ভৰিত থিয় দি বিজনেছ কৰিব যাতে পাৰে ঠিক আছে মানে এনেকুৱা নহয় যে ইমান কয়াগে ভাষণ দিয়াগে লৈ কাই বুজিব তো কাই বুজিব ইমান কথা ক'লো দে মই হা মোৰ কথা বুজা পাইছে আচ্ছা মোৰ কথা বোলে বুজি পাইছে ভাল লাগিল হেল্ল' অসম গাঁৱত মানে এইখন গাঁৱত পাইয়ে আছো হেল্ল' অসম এটা ভাল হয় কি মানে ভিডিঅ' দেখিয়ে থাকো আৰু ভাল লাগে আছে আছে ভাল আছে চাকৰি যাব ডিউটিৰ মই ভিডিঅ' বনাম বুলি ভাবা নাছিলোঁ কিন্তু উপায় নাই আৰু না অঁ চবতে লৈছোঁ এইফালে আমাৰ ভি চি ডি চি চেয়াৰমেন ছাৰো আছে তো এয়া হেল্ল' অসম হেল্ল' অসম দেখিছে কেনেকৈ কয়
তো আমার ইয়াং জেনারেশন খিনিও পারে তার ভাবে বহুত ভাল লাগিল আৰু তো ভন্টি ভন্টি কেইজনী যেতি যেহেতু পুরা ট্রেডিশনাল ড্রেসত আইছে কোলো অলপ ডান্স করিব হব না তো মানে কি হয় গাঁৱত যেতিয়া মিটিং হয় ডান্স ডান্স করিলে অলপ কালচারাল প্রোগ্রাম হলে ভাল লাগে তেতিয়া সবৰে গাঁৱৰ মানুহৰ নেক্সট বার মিটিংত আহা মন যায় না তো মিটিং গিলা যদি বোরিং হয় আৰু কত মন যাব মিটিংত যেহেতু খানা দানা বহুত দিয়ে মই যাই দিও ৰবই লাস্ট পাই লাস্ট পাই খাবি মিঠাই মিঠা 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 লাজ পাইছে তো ভণ্টিসকলে ইমান গৰমত একদম ঘামি জুমি কছ ৰাজবংশীয় নৃত্য দেখুৱালে আৰু আচলতে নাচ গানৰ মাধ্যমেৰে বা ফূৰ্তিৰ মাধ্যমেৰে যদি মিটিং কৰে না পাব্লিকৰ লগত কমিউনিকেশ্যনটো সোনকালে হয় আৰু মিটিঙৰ মেইন উদ্দেশ্যই হ'ল কমিউনিকেশ্যন তেতিয়াহ'লেহে পাব্লিকে ভালকৈ আপোনাৰ কথাবিলাক বুজি পাব কষ্ট হৈছে নহয় বহুত কষ্ট নাচিছে দেই আৰু মিটিঙত না পৰিৱেশ যদি এনেকুৱা হয় না মিটিঙত মন বয় হয় না নেক্সট বাৰ আৰু আহিম আৰু কিছুমান ভাল কথা ক'ম ঠিক আছে আমাৰ ছাৰ বাইদেউ সবেই আহিব ঠিক আছে লগ দিয়ক কেৱল ইখন গাঁৱতে আমাৰ ডিপাৰ্টমেণ্টৰ পৰা নহয় আৰু বহুকেইখন গাঁৱত যাব লাগিব নৱস্মিতা কলৈ যাম এইবাৰ কাক লৈ আহিম আৰু দেখিছে অফিচৰ পৰা আহি তাইৰ আৰু গা বেয়া বোলা জান বোলা মানে শুনি লাগছে ঘৰত কলো মানে সেই গাড়ী এক্সিডেণ্ট হ'ল আৰু ইফালে বোলা ডক্টৰ তাতে যাই বোলা সেই ডক্টৰ তাতে আহিছো তাৰ পেটৰ বিষত থাকিব পৰা নাই বোলা আৰু এইফালে আছে গাৰ্লফ্ৰেণ্ডক মেছেজ দি মোবাইলটো থৈ দিলে হাই যে বোলা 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 পেটৰ বিষটো আৰু উঠছে তো আহিলোঁ ইয়াতে ডক্টৰৰ তাতে ফাৰ্মাচীত আহিছোঁ ডক্টৰ ভিতৰত আছে অলপ এটা পেচেণ্ট আছে আৰু বঙাইগাঁৱতে মেডিচিন স্পেচিয়েলিষ্ট ডক্টৰৰ তাতে লৈ গৈ তাইৰ প্ৰথমতে পেইনখিনি দেখুৱালোঁ ক'ৰ পৰা কি পেইন হৈ আছে কিহৰ বাবে হৈ আছে পেটৰ বিষটো কোৱা ক'ত যায় পেটৰ বিষটো কঁকালৰ বিষ হয় আৰু কঁকালতো বিষ পেটৰো বিষ আৰু উপায় নাই এতিয়া ডক্টৰে তাইক খুৱাই লৈ ভালকৈ চেক আপ কৰিব আৰু তাইৰ এনেও না অকণমান গেছৰ প্ৰব্লেম আছে আৰু যদি সঁচাকৈ গেছৰ প্ৰব্লেমৰ বাবে হৈছে তেতিয়াহ'লেতো বাচি গ'লোঁ আৰু যদি কিডনিত কিবা এটা হৈছে তেতিয়াহ'লেতো বহুত চিন্তাৰ বিষয় ছাৰ ছ'ন'গ্ৰাফি কৰিব লাগিব নেকি মানে শিলো হ'ব পাৰে পাথৰ হ'ব পাৰে মানে তাৰ কিডনিত পাথৰ হ'ব পাৰে মানে ইমান পেইন হৈ আছে যে লগে লগে মানে ফাৰ্মাচীতে ঔষধটো খাই দিছে আৰু এতিয়া উপায় নাই বহুত পেইন হৈ আছে কি ঔষধ দিছে চাওঁ চুক্ৰাফিলেট খাই দিয়া দিয়ক গাইজ এতিয়া তাই ছ'ন'গ্ৰাফি কৰিব লৈ যাব লাগিব ৰাতিপুৱাৰ প্ৰায় একো খোৱা নাই জানেইতো ছ'ন'গ্ৰাফি কৰিলে কি হয় কেনেকুৱা লাইভ হৈছে আমাৰ মানুহৰ নজৰেই লাগিছে নেকি এই মানে ইউটিউবাৰবিলাকৰ কি হয় চব বস্তু আমি দেখাওঁ না আমাৰ নজৰ লাগি যায় বেছিভাগৰে খুলি ৰেড মা কিবা কয় তো ৰাতিপুৱা পানী খাই লৈছে বহুত যাতে ছ'ন'গ্ৰাফিটো ভাল আহে আৰু তাৰ যিটো কোন চাইডে বিষাই আছে এইটো যিটো বিষাই আছে না মানে সঁচাকৈ কিডনিত
stone hoise ni kene kwa lagi ase beya sinta glan banal ki ja eto eto sao jodi no hoy mane gesor karone jodi hoise to hanti aro doctor ob jai kobi sar mo hongkale korok no hoy hongkale korbo de jalo bolok jao goi gompa mal jodi kotha ni bita ai bohot durbol hoye geche khabo para nai kaler porai kandia sa ki ho ei na kandi bhai kon hobo pare dekho Eko nuhubo to bare kyo kanda? Nakan di ba? Mane etar pra eta beadin guys amar. Nakan di ba? To aisu yate ultra scan koribo. তো এটা আল্ট্রাসাউন্ড করি রিপোর্টটো বা লগে লগে দিয়ে না নি দিয়ে বা ডক্টরে বা লগে লগে সাই রেজাল্ট কই না ন কই না জানো বুঝল টয়লেট করব জি স্যার আরেবার সাবো দুবার টেস্ট করিলে সোনোগ্রাফি এটা সাউ রিপোর্টটো কি হয় আর এটা ব্লাড টেস্ট তো করিব দিছে লিভারর রাতিবার পরে একো খাওয়া নাই কোথায় টিকানে কিবা এটা খাইলো নহলে আর কিয়াল আপনারা চাই কিনা বহুত মানে কি শপিং ও দছে জেনে লাগি আছে হ্যালো হোম হ্যালো হোম দাজি মানে তা ভাল মুডত নাই যদিও এই ফন্টি ভাইটিওটা আহিল অলম ফর হাই আহিল তার বেমার এখান দেখাবো পেটর বি এই লিভারর কারণে না দা তো এটা লিভারর কারণে ব্লাড টেস্ট করা হবো তাই এ ভয় লাগবো কয়না খাই মান কয়না খাই তাই ইনজেকশন সোনোগ্রাফি করা হল আর লগতে ব্লাড টেস্টও করা হল এটা রিপোর্ট বিলাক পোয়াটু লইয়ে রখি থাকব লাগব তাও এটা কি হয় বা রিপোর্ট খন পালু আর এটা রিপোর্ট খন ডক্টর তাতে দেখুয়াম মানে এটা ডক্টর নবহে সন্ধ্যা মানত বহিব এতিয়া আর উল্টা টেনশনে হয়ে গেছে মানে রিপোর্ট খন হাতত যেটা পাও না নিজে গম না পালে যে কি হয়েছে টেনশন বাড়ি যায় এটা ডক্টরে কব সন্ধ্যা লৈকে রখিব লাগিব তো আহিল অকলে অকলে নবস্মিতা আর গাটো বেশি বেয়া সেখানে স্যারক রিপোর্ট দিলু এয়া রিপোর্ট দিলু স্যারক স্যারে এটা কি কয় দুটা দিন বসতে আছে কি আছিল স্যার এটা তো পাথর আছিল রাস্তা তলায় গেছে আর যদি বড় বড় কিটা আছে যদি একটু ধরা পড়ে না মানে কিডনি স্টোন আছিল ওলাই গৈছে ওলাই গৈছে আর পরো কিছু মান আছে পরো কিন্তু মানে ডাউটফুল আছে আছে নাই তো কব নোৱাৰি আচ্ছা কিন্তু কিছু মান আছে যদি ওলাই গৈছে আচ্ছা আর আছে এটা অভিলি অন ডক্টর কি আছে সিস্ট সিস্ট আছে আচ্ছা আচ্ছা প্রেগন্যান্সি থি সিস্ট প্রবলেম দিব নি স্যার না প্রেগন্যান্সি তো নাই প্রেগন্যান্সি নাই কিন্তু আমি ট্রাই করি আছো হবো হবো ঠিক হয়ে যাবে এক মাস মত পিছত ঠিক হয়ে যাবে দিয়ক রিপোর্টস বুর লই এতিয়া ঘৰত নবস্মিতা গৈ জনাম কাৰণ কিছুমান বস্তু ধৰা পৰিছেও কিছুমান ধৰা পৰাও নাই দেখাই আছো হেই এইবিলাক আছো এইটো এইটো লৈ লোৱা তাইৰ কাহ বহুত হৈছে সেইকাৰণে ডক্টৰে ইনহেলাৰ দিছে দেখিছে তোমাৰ তোমাৰ ৰিপৰ্টটো দিছে তাইৰ জ্বৰো উঠিছে পেটৰ বিষত হয় এনেকে হয় হয় টিপি দিওঁ টিপি দিব লাগিব প্রেস করা প্রেস করা প্রেস করলে হব চাও মুখন বন্ধ করে রাখা বুঝছে না কি বুঝছে বুঝছে মুখন সব মুখখান একদম বন্ধ রাখা একদম মুখখান বন্ধ রাখা মুখখান বন্ধ রাখা ভালো করে দিছে ডক্টরে হ্যাঁ এনে কালো